চলিত বৰ্ষৰ তিনিটাকৈ বানপানীৰ ফলত বেয়াকৈ ক্ষতিগ্ৰস্ত হোৱা ৰাজ্যখনৰ বিভিন্ন জিলাৰ বান পৰিস্থিতি আৰু ক্ষয় ক্ষতিৰ বুজ ল'বলৈ আৰু মূল্যায়নৰ বাবে কেন্দ্ৰীয় চৰকাৰে ছজনীয়া এটা উচ্চস্তৰীয় দল অসমলৈ প্ৰেৰণ কৰিছে। উক্ত দলটোৰ ক্ৰমে কেন্দ্ৰীয় চৰকাৰৰ বিত্ত মন্ত্ৰণালয়ৰ ব্যয় বিভাগৰ যুটীয়া সঞ্চালক এছ কে প্ৰধান, শক্তি মন্ত্ৰণালয়ৰ অধীনস্থ কেন্দ্ৰীয় শক্তি প্ৰাধিকৰণৰ উপসঞ্চালক অ' পি সুমন আৰু এই দলটোৰ প্ৰটকল বিষয়া হিচাপে অসমৰ প্ৰাকৃতিক দুৰ্যোগ আৰু প্ৰশমন প্ৰাধিকৰণৰ ডক্টৰ কৃপালজ্যোতি মজুমদাৰ বৃহস্পতিবাৰে পুৱাৰ ভাগতে নগাঁৱত উপস্থিত হয়। নগাঁৱৰ আৱৰ্ত ভৱনত উপস্থিত হোৱা উচ্চস্তৰীয় দলটোক নগাঁও জিলা প্ৰশাসনে আদৰণি জনোৱাৰ লগতে শেহতীয়া বানপানীৰ ফলত জিলাখনৰ বিভিন্ন প্ৰান্তৰৰ ক্ষয় ক্ষতিৰ সম্পৰ্কে তথ্য সহকাৰে অৱগত কৰে জিলা উপায়ুক্ত যাদৱ শইকীয়াই। ইয়াৰ পাছতে দলটো গোলাঘাট জিলালৈ ৰাওনা হয়। छः मेंबर्स में दो मेंबर्स हमारे इस तरफ नौगांव एंड गोलाघाट इसके लिए विजिट करने के हैं। अभी हम फील्ड विजिट पर हैं, इससे ज़्यादा तो हम फील्ड विजिट करने के बाद ही आपको प्री इन्फॉर्मेशन दे सकते हैं। अभी आप लोग कहाँ कहाँ कौन सा डिस्ट्रिक्ट में जाएंगे? अभी नौगांव एंड गोलाघाट दो डिस्ट्रिक्ट का हमारा विजिट है। जो बाढ़ के कारण क्षतिग्रस्त हुआ है उसके बाढ़ के कारण क्षतिग्रस्त हुआ है उसी के लिए हम सेंटर टीम आए हुए हैं। हम लोग छः मेंबर्स हैं। वो लोगों को हाल जानने के लिए आए हैं? जी हाँ, लोगों का हाल जानने के लिए, सिचुएशन देखने के लिए किस तरह से क्या डैमेजेस हुआ।